बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ স্বাগতম, এয়া হৈছে দ্ৰুত সংবাদ, ষ্টুডিঅ'ত মই প্ৰাঞ্চল। অঞ্চল হত্যাকাণ্ডত ব্যৱহৃত পিষ্টল উদ্ধাৰ, ভৰলৈৰ পৰা উদ্ধাৰ কৰিছে পিষ্টলটো, এছ ডি এফৰ সহযোগত ভৰলত চলিছিল অভিযান, এতিয়া উদ্ধাৰ হোৱা নাই গীতাশ্ৰীৰ আনটো মোবাইল। ভৰলত ভনীয়েকে পেলাই দিছিল গীতাশ্ৰীৰ মোবাইল, সৌৰভ গোৱেংকাই গুলিয়াই হত্যা কৰিছিল অঞ্চলত, মাষ্টাৰ মাইণ্ড সৌৰভসহ ছয় অভিযুক্ত বৰ্তমান আৰক্ষীৰ জিম্মাত, গীতাশ্ৰীৰ পিতৃক প্ৰেৰণ কৰা হৈছে জেললৈ। 2023ৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা প্ৰদান, ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে প্ৰদান কৰিলে বঁটা, দিল্লীৰ বিজ্ঞান ভৱনত বঁটা প্ৰদান অনুষ্ঠান, মঞ্জুলা বৰুৱালৈ ৰাষ্ট্ৰীয় চলচ্চিত্ৰৰ বঁটা, শ্ৰেষ্ঠ অসমীয়া ছবি অনুৰৰ বাবে বৰুৱালৈ বঁটা, বোম্বা ৰাইডলৈ শ্ৰেষ্ঠ মিচিং ছবিৰ বঁটা, বোম্বা ৰাইডৰ বাবে বিশ্বজিৎ বৰালৈ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা। দুৰ্গা পূজা কমিটিক চৰকাৰে দিব আৰ্থিক সাহায্য, তিনি বছৰতকৈ অধিক পুৰণি 6953 পূজা কমিটিক 10,000 টকাকৈ দিব সাহায্য, বলপূৰ্বক চান্দা নল'বলৈ পূজা কমিটিক অনুৰোধ চৰকাৰৰ। অহা বছৰৰ চৰকাৰী বন্ধৰ তালিকা প্ৰকাশ, 2024ৰ তালিকাত চৰকাৰী বন্ধ 37 দিন, সীমিত ছুটি 30 দিন, দুটা অৰ্ধছুটি, 25 নৱেম্বৰৰ পৰা 10 ডিচেম্বৰলৈ শিক্ষা প্ৰশিক কাৰ্যসূচী। শিক্ষা প্ৰশেষত চাহ বাগিচাত নিৰ্মাণ হ'ব 100খন বিদ্যালয়, 300খন বিদ্যালয়ৰ নতুন ভৱন নিৰ্মাণ কৰা হ'ব, 7 কোটি টকাৰে নিৰ্মাণ হ'ব নতুন বিদ্যালয় ভৱন। 5টা মণ্ডলত নিশা কটাব ৰাজ্যৰ মন্ত্ৰীসকলে, 25 ডিচেম্বৰৰ পৰা 10 জানুৱাৰীলৈ গাঁৱে গাঁৱে যাব মন্ত্ৰীসকল, প্ৰতিজন মন্ত্ৰীয়ে ন্যূনতম 5 দিনকৈ কটাব মণ্ডলত। উজনি নামনি উত্তৰ বিটিয়াৰ বৰাক উপত্যকা 5টা মণ্ডল থাকিব, 123টা খিলঞ্জীয়া পৰিয়ালক ভূমি প্ৰদানৰ অনুমোদন, কেবিনেটৰ নামনি অসমৰ 55,000 ভূমিহীন পৰিয়ালে পাব ভূমিপত্তা। অংগনবাদী কৰ্মী আৰু সহায়িকাৰ অৱসৰৰ বয়স 60 বছৰ, কাৰ্বি লাংপি মিডল হাইড্ৰ প্ৰজেক্ট 2 ৰিভাইজৰ বাবে 417.32 কোটি অনুমোদন, এছ পি চি এলৰ 758.75 কোটি টকা ৰিলিফ পেকেজৰ বাবে কেবিনেটৰ অনুমোদন। বনৰীয়া চৰাই নিধন কৰি সামাজিক মাধ্যমত ফটো দিয়া ৰীণা বৰা নামৰ এগৰাকী মহিলাক গ্ৰেপ্তাৰ নগাঁও বন বিভাগৰ, মঙলদৈ আৰক্ষী আৰু ওৰাং বন্যপ্ৰাণী সংমণ্ডলৰ সহযোগত নগাঁও খণ্ড বন বিষয়া কল্যাণী মালাকাৰে গ্ৰেপ্তাৰ কৰে অভিযুক্ত ৰীণা বৰা। কালি কাতি বিহু, আজি উৰুকা, 370 বছৰীয়া পৰম্পৰাৰে মাজুলীৰ ঐতিহাসিক আউনীআটী সত্ৰত কাতি বিহু উপলক্ষে প্ৰজ্বলিত হ'ব 21 জোৰা আকাশবন্তি। সত্ৰৰ বৈষ্ণৱসকলে সাজু কৰি তুলিছে আকাশবন্তি প্ৰজ্বলনৰ বাবে সকলো প্ৰস্তুতি, সমাজৰ পৰা অসূয়া অপ্ৰীতি দূৰ কৰি শান্তি সমৃদ্ধিৰ এখন সমাজ প্ৰতিষ্ঠাৰ বাবে পৰম্পৰাগতভাৱে মাজুলীৰ শ্ৰী শ্ৰী আউনীআটী সত্ৰই 21 জোৰা আকাশবন্তি প্ৰজ্বলিত কৰি আহিছে। ওদালগুৰিৰ পুনিয়াত নমহৰ্ষক হত্যাকাণ্ড, এটা মোবাইলৰ বাবে ভাগিনীয়েকক হত্যা, মোমায়েকৰ হাতত প্ৰাণ গ'ল ভাগিনীয়েকৰ, মোবাইলৰ বাবে দাৰে ঘপিয়াই ভাগিনীয়েকক হত্যা, মোবাইল ফোনৰ বাবে ইকাশ চাংমাক হত্যা, পাৰ্টিউজ চাংমাৰ বিৰুদ্ধে হত্যাৰ অভিযোগ, বৰ্তমানে পলাতক অভিযুক্ত পাৰ্টিউজ চাংমা, ভকতপুৰা আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত, পাৰ্টিউজৰ ঘৰৰ পৰা হাতত হত্যাত ব্যৱহৃত দা উদ্ধাৰ, পেঙেৰীৰ চিকৰাজানত মৰ্টাৰ উদ্ধাৰ, ট্ৰেক্টৰেৰে হাল বাই থাকোঁতে মৰ্টাৰ উদ্ধাৰ, মৰ্টাৰটোৰ ভিতৰত আছে তথ্য সম্বলিত কাগজ, তৰাণী দলঙৰ সমীপত উদ্ধাৰ পুৰণি মৰ্টাৰ, পুৰণি মৰ্টাৰ উদ্ধাৰক লৈ অঞ্চলজুৰি চাঞ্চল্য। শিলচৰত বৰাক নদীত উটিকল 2 ভাতৃ, গা ধুবলৈ গৈ নদীত উটিকল 2 কিশোৰ, বন্ধুৰ সৈতে গা ধুবলৈ গৈছিল 2 কণমানি ভাতৃ, বৰাক নদীত সন্ধানহীন সুমিত হাছন, ভাতৃক বচাবলৈ গৈ সন্ধানহীন সুমিত হাছন, 2 কিশোৰৰ সন্ধানত এছ ডি আৰ এফৰ অভিযানত ব্যাহত, অন্নপূৰ্ণা ঘাটৰ সমীপত উকাবৰ ঘটনাটো সংঘটিত হয়, বৰাক নদীত 2 ভাতৃ উটি যোৱাক লৈ অঞ্চলজুৰি হোকাকুল কৰিলে। মুখ্যমন্ত্ৰীয়ে 14টা সমষ্টিতেই খেলিলে 14টা সমষ্টিতেই জিকিব, এই দাবী ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ, লগতে লোকসভা নিৰ্বাচনক লৈ কংগ্ৰেছক প্ৰত্যাহ্বান ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীৰ, সাহস আছে যদি কংগ্ৰেছে গুৱাহাটী, তেজপুৰ আৰু ডিব্ৰুগড়ত জিকি দেখুৱাব বুলি চেলেঞ্জ ভৱেশ কলিতাৰ, ভূপেন বৰাই মিচিং জনগোষ্ঠীক অপমান কৰাৰ অভিযোগ তুলি কংগ্ৰেছক তীব্ৰ সমালোচনা ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীৰ, সমলিংগ বিবাহক লৈ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়, সমলিংগ বিবাহক বৈধতা প্ৰদান নকৰিলে উচ্চতম ন্যায়ালয়ে লিভ ইনৰ সন্মতি দি বিবাহত অসন্মতি উচ্চতম ন্যায়ালয়ে, ট্ৰেন্সজেণ্ডাৰে বিবাহ কৰাব পাৰিব বুলি ৰায় উচ্চতম ন্যায়ালয়ৰ, গে দম্পতীৰ বিবাহতো বাধা উচ্চতম ন্যায়ালয়ৰ, সমলিংগ দম্পতীয়ে শিশু তুলি ল'ব পাৰিব, বিবাহ মৌলিক অধিকাৰ নহয় বুলি ৰায় উচ্চতম ন্যায়ালয়ৰ, বিশেষ বিবাহ আইনৰ অধীনত সমলিংগ বিবাহক স্বীকৃতি দিব নোৱাৰি, ন্যায়ালয়ে চিভিল ইউনিয়নৰ সিদ্ধান্ত দিব নোৱাৰে বুলি মন্তব্য উচ্চতম ন্যায়ালয়ৰ, এল জি বি টিক বিবাহৰ সমতাৰ অধিকাৰ আবেদন প্ৰত্যাখ্যান সৰ্বোচ্চ ন্যায়ালয়ৰ,
উচ্চতম ন্যায়ালয়ত 21খন আবেদনৰ শুনানি বৰ্তমান আইনৰ গণ্ডীৰ ভিতৰত সমলিংগ বিবাহক স্বীকৃতি দিয়াত অসুবিধা আছে বুলি ৰায় দিলে উচ্চতম ন্যায়ালয়ে সমলিংগৰ অধিকাৰক লৈ কেন্দ্ৰীয় চৰকাৰে কমিটি গঠন কৰিব কমিটিয়ে সমলিংগৰ অধিকাৰ সুৰক্ষা আৰু আনুষংগিক দিশৰ বিবেচনা কৰিব সমলিংগ দম্পতীৰ সুবিধাৰ বাবে এই কমিটি গঠন মহানগৰীৰ 6 মাইলত 15 কোটি টকাৰ ড্ৰাগছ জব্দ মণিপুৰী ৰাইজ নামৰ হোটেলত এছটিএফে জব্দ কৰে 6 কিলোগ্ৰাম ড্ৰাগছ আৰক্ষীৰ জালত 3 জন লোক গুৱাহাটী ৰেলৱে ষ্টেচনত ফোন জব্দ তেজাস্ব এক্সপ্ৰেছৰ পৰা জব্দ 9.96 গ্ৰাম ফোন গুৱাহাটীৰ পৰা দিল্লীৰ বিকানীলৈ লৈ যোৱা পৰিকল্পনা কৰিছিল যোৰহাটৰ পৰা গুৱাহাটীলৈ বাছেৰে আনিছিল ফোন আজি কাতি বিহুৰ উৰুকা অসমীয়া জনজীৱনৰ আয়ুস ৰেখা কাতি বিহু উদযাপনৰ বাবে ব্যস্ততা পৰিলক্ষিত হৈছে গহপুৰ বালিজান বিলতৰিয়াৰ মহিলাসকলৰ কৃষিভিত্তিক উৎসৱ কাতি বিহুৰ বাবে বিধে বিধে পিঠাপনা বনোৱাত ব্যস্ত মহিলাসকল গুৱাহাটীৰ লালমাটিত গৰুভৰ্তি ট্ৰাক জব্দ 16-চকীয়া ট্ৰাকখনত কঢ়িয়াই অনা হৈছিল 16টা চোৰাং গৰু মংগলদৈৰ পৰা 9 মাইললৈ সৰবৰাহ কৰিছিল 40টা গৰু গ্ৰেপ্তাৰ ট্ৰাকখনৰ চালক আকিব সিং এফালে গছ ৰোপণ আনফালে চৰকাৰী বিষয়াৰ বন ধ্বংস প্ৰকাণ্ড প্ৰকাণ্ড গছ কাটি ধন সংগ্ৰহ পদত্তৰ উন্নয়ন খণ্ডৰ খণ্ড বিষয়াৰ বি ডি অ' শিখা গগৈয়ে কাৰ্যালয়ৰ চৌহদৰ ভিতৰত গছ কাটি তহিলং কৰি বিক্ৰী কৰাৰ অভিযোগ আগন্তুক শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাত্ৰ 2টা দিন সাজু হৈছে দৰঙৰ খাৰুপেটীয়াৰ নেতাশ্ৰী নগৰ পূজা কমিটি পশ্চিমবংগৰ পৰা অহা শিল্পীসকলে আটকধুনীয়াকৈ সজাই পৰাই তুলিছে মণ্ডপ হাজোৰ বৰংগৰ পানীখাইটিত ভয়ংকৰ ঘটনা যৌতুক বিচাৰি স্বামীয়ে ৰাজপথতে গৰুলা গৰুলকৈ প্ৰহাৰ কৰি অচেতন অৱস্থাত পেলাই থৈ গ'ল পত্নী পানীখাইটিৰ হামিদ আলীয়ে প্ৰহাৰ কৰিলে পত্নী নৱৰাত্ৰিৰ উদযাপনেৰে উৎসৱমুখৰ হ'ল উত্তৰ গুৱাহাটীৰ পৰম শিৱম মন্দিৰ 16 অনা বৈদিক পৰম্পৰাৰে পৰম শিৱম মন্দিৰত যাগযজ্ঞ আহুতিৰে বন্দিত হ'ব দেৱী দুৰ্গা বেনাৰসৰ 36 পুৰোহিতৰ মন্ত্ৰোচ্চাৰণত গদগদ পৰম শিৱম মন্দিৰ শিৱসাগৰৰ উমা শিল্পালয়ত 70গৰাকীৰ অধিক মা দুৰ্গাৰ প্ৰতিমা নিৰ্মাণ সম্পূৰ্ণ কৰি শেষ কৰক ইয়াত ব্যস্ত মৃৎশিল্পীসকল শিৱসাগৰ চহৰৰ উপৰিও ডিমৌ আমগুৰি নাজিৰা ডিগবৈ আদি স্থানলৈ দুৰ্গাৰ প্ৰতিমা প্ৰেৰণ কৰিব বুলি সদৰি কৰিছে শিল্পীসকলে 26 অক্টোবৰৰ পৰা গোৱাত আৰম্ভ হ'ব 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বাবে অসমৰ প্ৰথমটো দল ৰাওনা অসম দলৰ চিত্ৰ মিছনৰ দায়িত্বত আছে হেমন্ত কলিতা গহপুৰৰ ছয়দুৱাৰ উন্নয়ন খণ্ডত অমৃত কলহ যাত্ৰাৰ কাৰ্যসূচী এই যাত্ৰাত অংশগ্ৰহণ কৰে তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ ভূষণ দাসৰ লগতে গহপুৰৰ বিধায়ক উৎপল বৰাই দেৱী দুৰ্গাৰ প্ৰতিমাসমূহত অন্তিম প্ৰক্ৰিয়াত ব্যস্ত এতিয়া মৃৎশিল্পীসকল গহপুৰৰ 20ৰো অধিক মৃৎশিল্পালয়ত দেৱী দুৰ্গা প্ৰতিমাক অন্তিম পৰশী আ অলংকাৰেৰে সজাই পৰাই তোলা হৈছে পূৰ্বতকৈ এইবেলি আ অলংকাৰৰ লগতে সাজ খৰচাত কিছু খৰচ বৃদ্ধি পাইছে বাবে এইবেলি মূল্যও কিছু বৃদ্ধি কৰিছে প্ৰতিমাৰ খনিকৰসকলে মুঠৰ ওপৰত দেৱী দুৰ্গা প্ৰতিমাসমূহ এতিয়া প্ৰায় সম্পূৰ্ণ হৈ উঠিছে বাক্সাত হাতী হত্যাকাৰী ৰবেন গোৱাৰীক গ্ৰেপ্তাৰ বিদ্যুৎস্পৃষ্ট কৰি বনৰীয়া হাতী হত্যা কৰা বাক্সাৰ মধুপুৰৰ ৰবেন গোৱাৰীক গ্ৰেপ্তাৰ কৰিছে বন বিভাগে ৰবেন গোৱাৰীয়ে ধাননি পথাৰ বনৰীয়া হাতীৰ পৰা সুৰক্ষা দিয়াৰ বাবে ধাননি পথাৰত সংযোগ কৰিছিল বিদ্যুৎ পৰিবাহী তাঁৰ ইতিমধ্যে বন আইনৰ অধীনত গ্ৰেপ্তাৰ হোৱা ৰবেন গোৱাৰীক জেল হাজতলৈ প্ৰেৰণ কৰিছে হাতী হত্যাকাৰী ৰবেন গোৱাৰীক গ্ৰেপ্তাৰ কৰাক লৈ স্থানীয় লোকে সন্তুষ্টি প্ৰকাশ কৰিছে ৰঙিয়াত 4 কেজি নিষিদ্ধ গাঞ্জাসহ নগদ 2 লাখ টকা জব্দ উদ্ধাৰ হোৱা আফিংখিনিৰ বজাৰ মূল্য 24,60,000 টকা গাঞ্জা আফিংসহ গ্ৰেপ্তাৰ পঞ্জাৱৰ 2টা সৰবৰাহকাৰী এক গোপন খবৰৰ ভিত্তিত সোমবাৰে নিশা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অভিযান ৰঙিয়া আৰক্ষীৰ ট্ৰাকখনত তালাচী চলাই ট্ৰাকখনৰ বিশেষ ঠাইত লুকুৱাই কঢ়িয়াই আনিছিল নিষিদ্ধ আফিং সেয়া উদ্ধাৰ কৰে আৰু 500 টকীয়া 2টা বান্ধিলো উদ্ধাৰ কৰে হাত শিঙিবাৰীৰ চৰাঞ্চলৰ উন্মুক্ত ভাৰত বাংলা সীমান্তত বি এছ এফৰ অভিযানত বৃহৎ সংখ্যক গৰু মহসহ আটক 3জন চোৰাং গৰু মহ সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী 3টা মহম্মদুল হুছেইন মুখতাৰ আলী আৰু আমিনুল ইছলাম বি এছ এফৰ অভিযানত সৰবৰাহকাৰী 3টাৰ পৰা 10টা মহ আৰু 2টা গৰু জব্দ কৰে বি এছ এফে সৰবৰাহকাৰী 3জন সহ গৰু মহকেইটা চুকচৰ থানাত চমজাই দিয়ে মৰাণত চঞ্চলগৰ ঘটনা পত্নীৰ সাক্ষাৎ নাপাই ঘনশ্যাম কৰ্মী নামৰ ব্যক্তিজনৰ আত্মহত্যা মৰাণৰ 108 নম্বৰ খোৱাং ক্ৰান্ত সংঘটিত হৈছে এই ঘটনা চিপ্ৰ অৱস্থাত উদ্ধাৰ ঘনশ্যাম কৰ্মীৰ মৃতদেহ দীৰ্ঘদিন ধৰি ঘনশ্যাম কৰ্মী আৰু তেওঁৰ পত্নীৰ সৈতে হৈছিল কাজিয়া কিছুদিন পূৰ্বে ঘৰ এৰি গুচি গৈছিল ঘনশ্যামৰ পত্নী কালি পত্নীক লগ কৰিবলৈ গৈছিল ঘনশ্যাম পত্নীয়ে সাক্ষাৎ নিদিয়াত বাছি ল'লে চৰমপন্থা আহোমলেণ্ডৰ দাবীক অবাস্তৱ আখ্যা দিয়াৰ পিছত উজনি অসম সুৰক্ষা পৰিষদ আৰু দয়ানন্দ বৰগোহাঁইৰ বিৰুদ্ধে সৰব টাইপা কেন্দ্ৰীয় সমিতি দয়ানন্দ বৰগোহাঁইক বিজেপিৰ এজেণ্ট আখ্যা উজনি অসম সুৰক্ষা পৰিষদত কোনকেইটা আহোম সংগঠন আছে ৰাজহুৱা কৰাৰ দাবী গুৱাহাটী বিশ্ববিদ্যালয়ত অসমৰ ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়া বিদ্যা ভাৰতী উচ্চ শিক্ষা সংস্থাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ উচ্চ শিক্ষাৰ শিক্ষক আলোচনা চক্ৰত অংশগ্ৰহণ ৰাজ্যপালগৰাকীয়ে
পশ্চিম কার্বি আংলঙৰ চাৰ্চিমত সংঘটিত ঘটনাক লৈ কলা দিৱস পালন 2005 চনৰ 17 অক্টোবৰত গোষ্ঠী সংঘৰ্ষত প্ৰাণ হেৰুৱাইছিল 41 জনকৈ নিৰীহ লোকে শ্বহীদ দিৱসত মৃতকৰ স্মৃতিত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰাৰ লগতে ঘটনাৰ CBI তদন্তৰ দাবীত তুলিৰাম ৰংহাঙৰ নুমলীগড়ত ভয়ংকৰ ঘটনা NRLত কৰ্মসংস্থাপনৰ প্ৰলোভনৰে কার্বি আংলঙৰ এগৰাকী যুৱতীক যৌন নিৰ্যাতন লেটেকুচান ঔগুৰি চাপৰিৰ আমজাদ আলীৰ বিৰুদ্ধে অভিযোগ বৰ্তমান পলাতক লম্পট আমজাদ আলী ধিঙত টিউচন শিক্ষকৰ কুকৰ্ম নিচাজাতীয় দ্ৰব্য খুৱাই নৱম শ্ৰেণীৰ ছাত্ৰীৰে অপকৰ্মত লিপ্ত হোৱাৰ অভিযোগ শিক্ষক মহম্মদ পাটেনৰ বিৰুদ্ধে ধিংথলাত ভুক্তভোগী ছাত্ৰীৰ পৰিয়ালৰ এজাহাৰ দাখিল যৌন সম্পৰ্কৰ ভিডিঅ' ৰেকৰ্ডিং কৰি নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীক ব্লেকমেইলিং কৰি আহিছিল লম্প শিক্ষক মহম্মদ পাটেনে মেট্ৰিক পৰীক্ষাত পাছ কৰোৱাই দিয়াৰ প্ৰলোভন দিছিল নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীক বড়োলেণ্ড বিশ্ববিদ্যালয়লৈ নাহিল নেকৰ দল বিশ্ববিদ্যালয়খনৰ আভ্যন্তৰীণ মান নিৰ্ণয়ৰ বাবে পৰিদৰ্শন কৰাৰ কথা আছিল দলটো ঘটনাত ষড়যন্ত্ৰৰ গোন্ধ পাইছে এপছুৱে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ দুৰ্নীতিগ্ৰস্ত বিতৰ্কিত উপাচাৰ্য লাইশ্ৰাম লাডু সিঙক শীঘ্ৰে অপসাৰণৰ দাবী এপছুৰ উপাচাৰ্যগৰাকীৰ অপসাৰণৰ দাবীত এপছুৱে পুনৰ ধাৰাবাহিক আন্দোলন আৰম্ভ কৰাৰ হুংকাৰ দিছে বক্সাৰ জলাহত ককলাবাৰী মণ্ডল বিজেপিৰ মোৰ মাটি মোৰ দেশ কাৰ্যসূচীৰ জৰিয়তে অমৃতকলহ অভিযানৰ সমদল অনুষ্ঠানত 5 শতাধিক লোকে অংশগ্ৰহণ কৰে অমৃতকলহৰ মাটি ভৰাই জমা দিয়ে জলাহ উন্নয়ন খণ্ডৰ কাৰ্যালয় কলিয়াবৰৰ ব্ৰহ্মপুত্ৰৰ পাৰৰ হাতীমৰাৰ মহিষ মৰ্দনী দুৰ্গা মন্দিৰত চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি হাতীমৰাৰ মহিষ মৰ্দনী দুৰ্গা মন্দিৰত 278 বছৰৰ নিৰলে চলিছে উপাসনা দুৰ্গোৎসৱক লৈ এতিয়া চৌপাশে উখল মাখল পৰিৱেশ প্ৰতি বছৰৰ দৰে এইবাৰো হাতীমৰা দুৰ্গা মন্দিৰত উলহ মালহেৰে অনুষ্ঠিত হ'ব শাৰদীয় দুৰ্গোৎসৱ দুৰ্গোৎসৱৰ প্ৰতিটো দিনতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভক্ত দৰ্শনাৰ্থীৰ সমাগম ঘটে হাতীমৰা দুৰ্গা মন্দিৰত দুৰ্গা পূজাৰ প্ৰাক্ষণত মঙলদৈত বোকাভ পথ দুৰ্ঘটনা মঙলদৈত কুঁৱাৰপাৰত ডাম্পাৰ আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষ তিতাতে নিহত এজন যুৱক আৰু আহত দুজন দুৰ্ঘটনাৰ ফলত ডাম্পাৰৰ তলত সোমাই গ'ল স্কুটিখন মৃত যুৱকজন মঙলদৈ ডাকচকী ঝাৰগাঁৱৰ চুমিক চহৰীয়া আহত দুজন ডেভিড ডেকা আৰু নীলিম ডেকা বোকাহাটৰ ৰাজপথত বিধায়ক অখিল গগৈৰ নেতৃত্বত প্ৰতিবাদী কাৰ্যসূচী জীপালৰ কৃষক নেতা সোণেশ্বৰ নৰহৰো সহযোগ এই প্ৰতিবাদী কাৰ্যসূচী তেজপুৰত মিস্ত্ৰী আৰু শ্ৰমিক সন্থাৰ উত্তাল প্ৰতিবাদ শতাধিক শ্ৰমিকৰ অংশগ্ৰহণ অসম গৃহ আৰু অন্যান্য নিৰ্মাণ শ্ৰমিক কল্যাণ পৰিষদে শ্ৰমিকক অৱহেলা কৰাৰ গুৰুতৰ অভিযোগ বোকাজানত 12 লাখ টকাৰ বাৰ্মি চুপাৰি জব্দ এখন ট্ৰাকৰ পৰা জব্দ বাৰ্মি চুপাৰিখিনি এখন ট্ৰাকৰ গোপন চেম্বাৰত কঢ়িয়াই আনিছিল চুপাৰিখিনি নলবাৰীৰ মুকালমুৱা আদাত্ৰাৰীৰ বৰক্ষেত্ৰীৰ নৱৰাত্ৰি দুৰ্গা পূজা স্থলীত চলিছে 57 সংখ্যক দুৰ্গা পূজা নৱৰাত্ৰি উপলক্ষে 9 গৰাকী কুমাৰীক দেৱী দুৰ্গাৰ ওপৰত পূজা অৰ্চনা শিৱসাগৰত গণশিল্পী বিক্ৰম সিং ইয়েনৰ সোঁৱৰণী ভৱন উদ্বোধন শিৱসাগৰ দিচাংমুখত জিলা পৰিষদৰ উদ্যোগত নিৰ্মাণ কৰা আটকধুনীয়া ভৱনটো উদ্বোধন কৰা হয় বিক্ৰম সিং ইয়েন কালচাৰ কাম মৰেন আকুম নামৰ ভৱনটো মাংগলিক কাৰ্য তথা বন্তি প্ৰজ্বলনেৰে উদ্বোধন কৰে জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া অশ্বিনী দলে আৰু মিচিং স্বায়ত্তশাসিত পৰিষদৰ প্ৰশান্ত কুমাৰ পৰিয়ে ডবকাৰ জাপৰা খোৱাত প্ৰশাসনৰ উচ্চেদ অভিযান 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত চৰকাৰী ভূমিত উচ্ছেদ অভিযান প্ৰশাসনৰ বুলডোজাৰ চলাই ভাঙি পেলোৱা হ'ল বহুকেইখন অবৈধ দোকান ডবকা প্ৰশাসনৰ উচ্ছেদ অভিযানলৈ সমৰ্থন স্থানীয় লোকৰ মতে ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা অবৈধ দোকান পোহাৰৰ বাবে সঘনাই পথটো সংঘটিত হৈ আহিছে দুৰ্ঘটনা বিশ্বনাথৰ 5 নম্বৰ চতিয়া গাঁও পঞ্চায়তত বিয়াগুম কেলেংকাৰী ভেলৌগুৰি নতুন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত মাটি পেলোৱাৰ নামত দুৰ্নীতি সংঘটিত হোৱাৰ গুৰুতৰ অভিযোগ জিলা পৰিষদৰ পুঁজিৰে স্বাস্থ্যকেন্দ্ৰটোলৈ মাটি পেলোৱাৰ নামত আবণ্টিত হৈছিল প্ৰায় 5 লাখ টকা মাত্ৰ 3 গাড়ী মাটি পেলাই লাচিত পাটৰ নামৰ ঠিকাদাৰজনে সমুদায় ধন আত্মসাত কৰাৰ অভিযোগ ৰাইজৰ তেজপুৰত ৰাঘৱৰ প্ৰচাৰ ৰাঘৱৰ কলা কুশলীসহ তেজপুৰত উপস্থিত হৈ প্ৰচাৰ চলালে অভিনেতা যতীন বৰাই ডবকাত ড্ৰাগছৰ বিৰুদ্ধে অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ ৰাজীৱ উদ্দিন নামৰ এজন সৰবৰাহকাৰীক গ্ৰেপ্তাৰ বিতৰ্কত মাজুলী মিউজিক ফেষ্টিভেলৰ উদ্যোক্তাৰ বিৰুদ্ধে গায়ক নীলোৎপল বৰাৰ ছ'চিয়েল মিডিয়াত বিষোদগাৰ এবছৰে মাননি নিদিয়াৰ অভিযোগ লামডিঙৰ সুভাষপল্লীৰ তাপস দত্তৰ ঘৰত চোৰৰ চাফাই অভিযান ঘৰত কোনো নথকাৰ সুযোগত চোৰে লুটি নিলে প্ৰায় 5 লাখ টকাৰ সামগ্ৰী অঞ্চলটোত প্ৰতিদিনে বৃদ্ধি পাই আহিছে এনেধৰণৰ ঘটনা 11 দিনে অব্যাহত ইজৰাইল আৰু হামাছৰ যুদ্ধ ইজিপ্ত সীমান্তৰে গাজালৈ সাহায্য সামগ্ৰী প্ৰেৰণ ইজৰাইলৰ আক্ৰমণত হামাছৰ কেইবাজনো কমাণ্ডাৰ নিহত কাইলৈ ইজৰাইল ভ্ৰমণ কৰিব আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে কাইলৈ মুকলি হ'ব জুৰুদৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতু কাতি বিহুৰ দিনা মুখ্যমন্ত্ৰীয়ে ৰাইজৰ বাবে মুকলি কৰিব উৰণ সেতুখন 20 বছৰলৈ হ্ৰাস হ'ব হেনো যানজঁটৰ সমস্যা এই দাবী মুখ্যমন্ত্ৰী ৰং তুলিকাৰে সজাই পৰাই তোলা হৈছে সেতুখন
নির্মীয়মান জু রোড উড়ন সেতুখন পরিদর্শন করে কামর অগ্রগতির বুঝ ললে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বিশ বছর সাংসদ থাকব বলে নিজে মন্তব্য করেছে। গুয়াহাটীত মেট্রো রেল সেবা অসম্ভব বলেও কেছে মুখ্যমন্ত্রী। মুম্বাইর ব্যস্ত রাজপথত খহি পড়ে নির্মীয়মান উড়ন সেতুর একটা অংশ চিপলুনত মুম্বাই গোয়া সংস্কৃতি রাষ্ট্রীয় ঘাইপথত সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনা। ঘুষখোর সহকারী আয়ুক্তর ঘরত অভিযান, দীপাঙ্কর কলিতার ঘর দুর্নীতি নিবারকর অভিযান, হেঙেরাবাড়ির বাসভবনত অভিযান দুর্নীতি নিবারকর, মাধবদেব পথর হাউস নম্বর 31ত এই অভিযান। আরএসএসর মহিলা কর্মীক শ্লীলত আহানির চেষ্টা, আরক্ষীর জালত সংখ্যালঘু নেতা নুরুল হাসান তালুকদার, করিমগঞ্জের দুর্লভচেরা অঞ্চলত উত্তপ্ত পরিস্থিতি, অভিযুক্ত বিজেপির সংখ্যালঘু নেতা গণপ্রহার। বরডুমসার কণাপথার চাহ বাগিচাত অসম চাহ মজদুর সংঘর 14খন বাগিচার কর্মচারীর অবস্থান সম্পর্কত কার্যসূচী রূপায়ন, শ্রমিকসকলক স্থায়ী নিযুক্তি ন্যায্য দরমহাপরা বঞ্চিত করার বিরোধিতা, বছরিকা ভ্রমণ ভাত্তা দিয়া রন্ধন গ্যাসের দাবীরে এই বিশেষ কার্যসূচী। কইনাধরার গুলিচালনা ঘটনার রাজসাক্ষী হব বিষ্ণু ডেকা, সৌরভ গোয়েঙ্কার দোকানের কর্মচারী আছিল এটা সময় বিষ্ণু ডেকা। উল্লেখযোগ্য যে তিনি বছর পূর্বে বিষ্ণুক পিস্তল দেখুৱাই ভাবুকি দিছিল এইগৰাকী সৌরভ গোয়েঙ্কার। বিষ্ণু ডেকার ঘর নগাঁও। কংগ্রেস সাংসদ রাহুল গান্ধীর মিজোরাম ভ্রমণের আজি দ্বিতীয় দিন, মিজোরামত নির্বাচনী প্রচার রাহুল গান্ধীর, আইজলৰ পৰাই প্রধানমন্ত্রী মোদীক কটাক্ষ রাহুলর, ইসরায়েলক লৈ উদ্বিগ্ন প্রধানমন্ত্রী মণিপুরক লৈ উদাসীন বলে সমালোচনা। ডিব্রুগড় বিশ্ববিদ্যালয়লৈ 100 কোটির অনুদান মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, মত বিনিময় অনুষ্ঠানত ছাত্র ছাত্রীক রাজনীতিলৈ আহিবলৈ আহ্বান মুখ্যমন্ত্রী, ছাত্র ছাত্রীরে নিশার আহার গ্রহণ মুখ্যমন্ত্রী শর্মার। শিবসাগরের যমুনা রোড চারিআলিত নিশার গ্যাসের পাইপলাইন ফুটাক লৈ উত্তপ্ত পরিস্থিতি, কালভার্ট নির্মাণের বাবে খন্দাঘাটত জুইর সূত্রপাত, চহরখনের জ্যোতি তলে কালভার্ট নির্মাণ করে থাকতে গ্যাস পাইপ ফাটি যাওয়ার অভিযোগ। মালিগাঁওত যুবকক কেশিরে আক্রমণ, অনিরুদ্ধ শর্মাক কেশিরে আক্রমণ সুরজ শর্মার, কেশির আক্রমণত গুরুতরভাবে আহত অনিরুদ্ধ, আঘাতপ্রাপ্ত অনিরুদ্ধ শর্মাক সিএমসি ইচ্ছত ভর্তি, আক্রমণকারী সুরজক আটক করে জালুকবাড়ি আরক্ষী, পাণ্ডু কেবিনত সংঘটিত হয় এই ভয়ঙ্কর ঘটনা। 11 দিনে অব্যাহত ইসরায়েল আর হামাসর যুদ্ধ, ইজিপ্ত সীমান্তরে গাজালৈ সাহায্য সামগ্রী প্রেরণ, ইসরায়েলর আক্রমণত হামাসর কেইবাজনো কমান্ডার নিহত, কাইলৈ ইসরায়েল ভ্রমণ করব আমেরিকার রাষ্ট্রপতি জো বাইডেনে। ইসরায়েল ভ্রমণ করে জো বাইডেনে হয়তো একটা নির্দিষ্ট সিদ্ধান্তত উপনীত হব পারিব। ইতিমধ্যে জো বাইডেনে কৈছে যে ইসরায়েলে বিশেষক গাজা দখল করব নয়, কেবল হামাসকে ধ্বংস করব পারিব। ইসরায়েল হামাসর যুদ্ধের মাজতেই ভ্রমণ করব আমেরিকার রাষ্ট্রপতিগুলিকে আমেরিকার বিদেশ মন্ত্রী এন্টনি ব্লিংকেনে নিশ্চিত করলে এই তথ্য। ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানাহুয়ে আমন্ত্রণ জানাইছে জো বাইডেন। গুয়াহাটী পৌর নিগমের বিজেপি পারিষদর সঙ্গে মুখ্যমন্ত্রীর বৈঠকের অন্ত, রাজ্য সরকারের আঁচনিসমূহ রূপায়ণের ক্ষেত্রে বিশেষ গুরুত্ব প্রদানের নির্দেশ পারিষদক, প্রায় এঘণ্টা ধরে মুখ্যমন্ত্রীর সঙ্গে নিগমের পারিষদর বৈঠক। মহানগরীর বাট পথ উন্নয়নের প্রতিগী পারিষদক প্রদান করব 5 কোটি টাকা, পূর্বে ঘোষণা করা 10 কোটি টাকার 5 কোটি টাকা প্রদান করা হব। ডিসেম্বরের পূর্বে নিগম এলাকার দুর্গম পথসমূহ উন্নয়ন করার লক্ষ্য। মহানগরীর পূজাসমূহ স্বচ্ছতা বজায় রাখবলে প্রতিগী পারিষদক নির্দেশ মুখ্যমন্ত্রী, অরুণোদয় আঁচনির হিতাধিকারীর সংখ্যা বৃদ্ধির হিতাধিকারীর নাম সংগ্রহের নির্দেশ। কংগ্রেসের কটাক্ষ সাংসদ পবিত্র মার্গ্রেটার, আগন্তুক লোকসভা নির্বাচনত কংগ্রেসে বেয়াকৈ পরাস্ত হব বলে মন্তব্য পবিত্র মার্গ্রেটার, ভূপেন বরার সভাত 150-200 মানুষ হয় বলে কটাক্ষ পবিত্র মার্গ্রেটার। দুদিনিয়া কার্যসূচী বা ভ্রমণসূচী পশ্চিমবঙ্গের কলকাতার ব্রাজিলর ফুটবল কিংবদন্তি রোনাল্ডিনহো, কেইবাটাও কার্যসূচীত অংশগ্রহণ খেলোয়াড়গুলির কলকাতার দুর্গা পূজা মুক্তি করব রোনাল্ডিনহোই, মুখ্যমন্ত্রী মমতা ব্যানার্জীকেও সাক্ষাতের সম্ভাবনা। দুর্গদিনাখানি দুর্গা পূজার মাজত মাত্র 2টা দিন, বাজারসমূহত ভরি পড়েছে বিবিধ ডিজাইনের কাপড়, পূর্বের তুলনায় এইবার পূজার বাজার কিছু ভাল যদিও আশাতীত নহয়, অনলাইন শপিং সাইটসমূহের বাবেই হ্রাস পাইছে গহপুরের বাজারসমূহের বিক্রি। ইসরায়েল হামাসর যুদ্ধের মাজতে আমেরিকাত 6 বছরীয়া মুসলিম শিশুক চরিতাঘাত, সিটাতে নিহত হল কণমানি শিশুটি, আমেরিকার ঘটনায় বিশ্বত এতিয়া জোকারণি তুলিছে, হত্যাকাণ্ড কঠোর গরিহণা রাষ্ট্রপতি জো বাইডেনের, ঘটনা সম্পর্কত এজন লোক গ্রেপ্তার। 11 দিনত ভরি দিলে ইসরায়েল আর হামাসর যুদ্ধ, গাজাত হাজারেরও অধিক শিশু নিহত, ইরানের পিছত এবার যুদ্ধ বন্ধ করবলে ইসরায়েলের সকলে চীনের, গাজার ভূখণ্ডে আক্রমণ চলাবলে সাজু ইসরায়েল সেনা। কাতি বিহুর গধূলি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় রাইজর মুক্তি করব জু রোডর উড়ন সেতুখন, সেতুখনের কাষত আর খুঁটাত বিভিন্ন চিত্র অঙ্কন করে সজাই করে তুলিছে শ্রদ্ধাঞ্জলি সেতু।
250 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰা হৈছে 2.3 কিলোমিটাৰ দৈৰ্ঘৰ এই সেতুখন 19 মাহৰ ভিতৰতে সম্পূৰ্ণ হ'ল উৰণ সেতুখন সেতুখন মুকলিৰ পিছত পথটোৰে 20 বছৰলৈ যানজট হ্ৰাস হোৱাৰ আশা কৰিছে মুখ্যমন্ত্ৰীয়ে ওপৰ তল মিলাই 7 লেনৰ পথ হ'ব বুলি কৈছে মুখ্যমন্ত্ৰীয়ে সোমবাৰে 5 ঘণ্টাৰ বাবে যুদ্ধবিৰতি ঘোষণা কৰিলে ইজৰাইল ডিফেন্স ফৰ্চে সোমবাৰে খুলি দিয়া হয় গাজা আৰু ইজিপ্ত মাত্ৰ গেট পেলেস্তানী জনতা আৰু বিদেশী নাগৰিকৰ বাবে খুলি দিয়া হয় গেট গাজাত আবদ্ধ হৈ থকা পেলেস্তানী আৰু বিদেশী লোকসকলক সীমান্ত পাৰ কৰাৰ ব্যৱস্থা গাজালৈ সাহায্য প্ৰেৰণৰ বাবে ইজিপ্তৰ ৰাফা সীমান্ত গেট খুলি দিয়া হ'ব পৰ্যন্ত আজি পৰ্যন্ত যুদ্ধত ইজৰাইলৰ প্ৰায় 300তকৈ অধিক লোকৰ বা সেনা নিহত হোৱাৰ দাবী আৰু লেবাননত হিজবুল্লাহ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে বিমানেৰে বোমা বৰ্ষণ ইজৰাইলৰ দেওবাৰে হিজবুল্লাহ সন্ত্ৰাসবাদী আক্ৰমণ কৰিছিল ইজৰাইলৰ ভূমিত হামাছৰ নেতা ইয়াইহা চিনৱাৰক যুদ্ধ অপৰাধী ঘোষণা কৰিছে ইজৰাইলে এয়া আছিল আজিৰ দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল মাহী এনে কৰ